মেঘমল্লাৰ ধাৰাবাহিকখনৰ আজি নিশা হ'বলগীয়া এপিচডৰ প্ৰমো বৰ্তমান মুকলি হৈছে। আজিৰ প্ৰমত বাৰু আমি কি দেখিবলৈ পাইছোঁ আহকচোন আমি অকণমান চাই লওঁ। আজিৰ প্ৰমৰ প্ৰথম ভাগতে আমি দেখিবলৈ পাইছোঁ অভিমন্যুৱে কৈ আছিল বেছি পাত্তা দিয়া যেন পাইছে, নিজকে কিবা গহপুৰৰ মহাৰাণী বুলি ভাবে। তাৰপিছত আমি প্ৰমত দেখিবলৈ পাইছোঁ অভিমন্যুক কৈ আছিল ইনভেষ্টিগেশ্যন যদি বেডৰ এগেইনষ্টত কিবা প্ৰমাণ পোৱা যায় তেতিয়া কিন্তু মই তোক একো হেল্প কৰিব নোৱাৰিম। তাৰপিছত আমি প্ৰমত দেখিবলৈ পাইছোঁ দিবাকৰে কৈ আছিল ইমান ডাঙৰ তামাচা এটা এতিয়া মিছ কৰি দিলোঁ, চাব পৰাহেঁতেন ভাল লাগিলহেঁতেন। তাৰপিছত আমি প্ৰমত দেখিবলৈ পাইছোঁ অভিমন্যু কৈ আছিল মা যদি এবাৰ এইবোৰ কথা গম পায় তেতিয়া কি হ'ব এবাৰ ভাবি চাইছনে। চ' বন্ধু বান্ধৱীসকল, আজি নিশা 9:30 বজাত ৰং টিভিত আহিবলগীয়া মেঘমল্লাৰ ধাৰাবাহিকখন খুবেই বেছি ইণ্টাৰেষ্টিং হ'বলৈ গৈ আছে। চ' আপোনালোকে চাবলৈ একেবাৰে নাপাহৰিব। পৰৱৰ্তী আপডেটৰ বাবে আপোনালোকে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো টিপি দিবলৈ একেবাৰে নাপাহৰিব।